ৰাজহুৱা ধন খৰচ কৰি দলীয় কাম কৰাত পাৰ্গত বিজেপিৰ নেতা মন্ত্ৰী। সেয়া অসমৰ মুখ্যমন্ত্ৰী হওক অথবা দেশৰ প্ৰধানমন্ত্ৰী, পুনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওপৰত উত্থাপিত অভিযোগ। মোদীৰ অনানুষ্ঠানিক ভ্ৰমণ, দলীয় প্ৰচাৰ কাৰ্যসূচীত খৰচ, চৰকাৰী ধন। নমস্কাৰ, মই ৰাজশ্ৰী, আপোনালোকে চাই আছে দ্য অপিনিয়ন। হয়, এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে এই খবৰ। বাতৰি অনুসৰি খুদ PMO অৰ্থাৎ প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ ৱেবছাইটত নৰেন্দ্ৰ মোদীয়ে বহুবাৰ অনানুষ্ঠানিক কামৰ বাবে আনুষ্ঠানিক যাত্ৰা কৰিছে। এই অনানুষ্ঠানিক কামৰ ভিতৰত দলীয় প্ৰচাৰ কাৰ্যসূচী অন্যতম। অৰ্থাৎ চৰকাৰী সা সুবিধাৰে বিজেপিৰ দলীয় কাম কৰি আহিছে খোদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তদুপৰি বাতৰি অনুসৰি 2024 বৰ্ষত নিৰ্বাচনী প্ৰচাৰৰ সময়ত নৰেন্দ্ৰ মোদীৰ অফিচিয়েল অৰ্থাৎ আনুষ্ঠানিক ভ্ৰমণ অধিক বৃদ্ধি হৈ যায়। আৰু ইয়াৰ জ্বলন্ত উদাহৰণ হৈছে মহাৰাষ্ট্ৰৰ বিধানসভা নিৰ্বাচন। আগন্তুক ডিচেম্বৰ মাহত মহাৰাষ্ট্ৰৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আচৰিত ধৰণে নিৰ্বাচন চমুচাপি অহাৰ লগে লগে নৰেন্দ্ৰ মোদীৰ মহাৰাষ্ট্ৰত অফিচিয়েল ভ্ৰমণৰ সংখ্যাও বৃদ্ধি হৈছে। ইতিমধ্যে 5 বাৰ চৰকাৰী সুবিধাৰ জৰিয়তে মহাৰাষ্ট্ৰ ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আনকি হাৰিয়ানাৰ নিৰ্বাচনৰ সময়তো আঁচনি উন্মোচন আৰু দলীয় প্ৰচাৰ সভাত ভাষণ দিবলৈ কৈছিল নৰেন্দ্ৰ মোদী। নিয়ম অনুসৰি যিকোনো দলৰ নেতা মন্ত্ৰীয়ে দলীয় কাম কাজৰ বাবে ভ্ৰমণ কৰিলে সেই কামত হোৱা খা খৰচ দলৰ তৰফৰ পৰা হ'ব লাগে। সেয়া কোনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে হওক অথবা দেশৰ প্ৰধানমন্ত্ৰীয়ে হওক। এক RTI ৰিপৰ্ট অনুসৰি প্ৰধানমন্ত্ৰীৰ আনঅফিচিয়েল বা অনানুষ্ঠানিক ভ্ৰমণৰ খৰচ PMOই বহন নকৰে, সেয়া দলে নিজে বহন কৰে। কিন্তু এই দলীয় খৰচৰো কোনো লিখিত তথ্য নাই। এই ক্ষেত্ৰত প্ৰশ্ন হৈছে আনুষ্ঠানিক ভ্ৰমণৰ নামত প্ৰধানমন্ত্ৰীয়ে কৰা দলীয় প্ৰচাৰ অভিযানৰ খৰচ কেনেদৰে দলৰ পৰা সংগ্ৰহ কৰে PMOই, নে দলীয় প্ৰচাৰৰ বাবে ৰাজহুৱা ধন পানীদৰে খৰচ কৰি আহিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। উল্লেখ কৰিব লাগিব যে যদি আপুনি PMOৰ ৱেবছাইটত লক্ষ্য কৰে তেন্তে গম পাব যে নৰেন্দ্ৰ মোদীৰ বাহিৰে এনে এগৰাকী প্ৰধানমন্ত্ৰী নাই যে চৰকাৰী সুবিধাৰে দলীয় প্ৰচাৰ অভিযান কৰিছিল। আৰু এতিয়া নৰেন্দ্ৰ মোদীৰ পথেৰেই একেলগে খোজ দিছে বিজেপিৰ একাংশ নেতা মন্ত্ৰীয়ে। আন নালাগে, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো কেইমাহমান পূৰ্বে ঝাৰখণ্ডত বিজেপিৰ সহপ্ৰভাৰী ৰূপত গৈছিল, যাৰ সম্পূৰ্ণ খৰচ বহন কৰিছিল অসম চৰকাৰে, যি তথ্য ফাঁদি লোৱাৰ পাছত সৃষ্টি হৈছিল ৰাজনৈতিক প্ৰতিক্ৰিয়াৰ। কিন্তু বিজেপিৰ নেতা মন্ত্ৰীৰ বাবে দেশ তথা ৰাজ্যৰ ৰাজহুৱা ধন খৰচ কৰি ব্যক্তিগত কাম পৰিপূৰ্ণ কৰাটো যেন এতিয়া নিয়ম হৈ পৰিছে। এই ক্ষেত্ৰত আপোনাৰ কি মতামত জনাওক আমাৰ কমেণ্ট বক্সত।